নমস্কার বন্ধু বান্ধবী সকল, স্বাগত জানাইছো আপোনালোকক ডিজিটেল লাইফ ডিএল ইউটিউব চেনেললৈ আৰু ডিজিটেল লাইফ ডিএল ফেচবুক পেজলৈ। বন্ধু বান্ধবী সকল, আজি আমি আপোনালোকক লৈ আহিছোঁ এটা বিগ ব্ৰেকিং। এই মুহূৰ্ততে আমি আপোনালোকক দিবলৈ লৈছোঁ এটা গুড নিউজ, এটা ভাল খবৰ। আৰু এই ভাল খবৰটো হৈছে অৰুণোদয় আঁচনিৰ হিতাধিকাৰীসকলৰ বাবে। বন্ধু বান্ধৱীসকল, অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ বৃহৎ ঘোষণা অৰুণোদয় আঁচনি সন্দৰ্ভত। বন্ধু বান্ধৱীসকল, অৰুণোদয় আঁচনি সন্দৰ্ভত অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কি বৃহৎ ঘোষণা আগবঢ়ালে সেয়া আমি আপোনালোকক আমাৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাই আছোঁ। তো বন্ধু বান্ধৱসকল, ভিডিঅ'টো স্কিপ নকৰি একেবাৰে শেষলৈ চাই থাকক। বন্ধু বান্ধৱসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই প্ৰতিটো ভিডিঅ'টো এটা ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ, যদি এতিয়ালৈকে মোৰ এই ডিজিটেল লাইফ ডিএল ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়া ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি ফেচবুকত চাই আছে তেতিয়াহ'লে আমাৰ এই ডিজিটেল লাইফ ডিএল ফেচবুক পেজটো আপোনালোকে ফ'ল' কৰিবলৈ নাপাহৰিব, আৰু যিমান পাৰে আপোনাৰ বন্ধু বান্ধৱীলৈ এই ভিডিঅ'ৰ লিংকটো শ্বেয়াৰ কৰিব। তো বন্ধু বান্ধৱসকল, বলক পলম নকৰাকৈ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, আজি আমাৰ ভিডিঅ'টো হৈছে অৰুণোদয় আঁচনি সন্দৰ্ভত এক বৃহৎ ঘোষণা আগবঢ়াইছে অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই। এই মুহূৰ্তত আমি আপোনালোকক দিবলৈ লৈছোঁ অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অৰুণোদয় আঁচনি সন্দৰ্ভত এক বৃহৎ ঘোষণা আগবঢ়াইছে, আৰু এই ঘোষণাটো কি সেই বিষয়ে আমি আমাৰ ভিডিঅ'ত বিতংকৈ আলোচনা কৰি আছোঁ। বন্ধু বান্ধৱীসকল, যিসকল অৰুণোদয় আঁচনি হিতাধিকাৰী আছে, যিসকলে অৰুণোদয় আঁচনিৰ ধন পায়, সেই ব্যক্তিসকলৰ বাবে আজি আমাৰ এই ভিডিঅ'টো অতি গুৰুত্বপূৰ্ণ। বন্ধু বান্ধৱীসকল, অৰুণোদয় আঁচনিৰ ধন সন্দৰ্ভত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এক বিশেষ ঘোষণা আগবঢ়াইছে। কি ঘোষণা আগবঢ়াইছে সেয়া আমি আপোনালোকক উল্লেখ কৰি আছোঁ। বন্ধু বান্ধৱীসকল, অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অৰুণোদয় আঁচনি সন্দৰ্ভত ঘোষণা আগবঢ়াইছে যে যিসকল ব্যক্তিয়ে অৰুণোদয় আঁচনিৰ ধন পায়, সেই ব্যক্তিসকলে পূৰ্বতে পাইছিলে 1250 টকা অৰুণোদয় আঁচনিৰ ধন, কিন্তু এতিয়াৰ পৰা সেই টকা মাহিলী টকাটো বৃদ্ধি কৰি 1400 টকা কৰিছে। এই মুহূৰ্তত আমি আপোনালোকক দিবলৈ লৈছোঁ এটা বিগ ব্ৰেকিং। যিসকল অৰুণোদয় আঁচনি হিতাধিকাৰীসকলে আগতে 1250 টকা পাইছিলে মাহিলী, সেই টকাটো এতিয়া বৃদ্ধি কৰি 1400 টকালৈকে বৃদ্ধি কৰিছে অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই। আৰু লগতে তেওঁ ঘোষণা কৰিছে যে আৰু 7 লাখ পৰিয়ালক অৰুণোদয় আঁচনি অন্তৰ্ভুক্ত কৰিব। এইটো এটা বিগ ব্ৰেকিং, এইটো এটা বৃহৎ ঘোষণা যে অসমৰ আৰু 7 লাখ পৰিয়ালে অৰুণোদয় আঁচনিৰ ধন পাব। এই মুহূৰ্তত আমি আকৌ জনাই আছোঁ আপোনালোকক যে অৰুণোদয় আঁচনিৰ হিতাধিকাৰীসকলৰ বাবে এইটো এটা গুৰুত্বপূৰ্ণ খবৰ, কিয়নো যিসকলে অৰুণোদয় আঁচনিৰ ধন পায়, সেই ব্যক্তিসকলৰ বাবে এইটো এটা জৰুৰী খবৰ, কিয়নো পূৰ্বতে 1250 টকা পোৱা হিতাধিকাৰীসকলে এতিয়া 1400 টকা লাভ কৰিব। আৰু লগতে ঘোষণা কৰিছে অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যে আৰু 7 লাখ পৰিয়ালক অন্তৰ্ভুক্ত কৰিব অৰুণোদয় আঁচনিত। এইটো এটা গুৰুত্বপূৰ্ণ খবৰ, যিসকলে অৰুণোদয় আঁচনিৰ ধন দুখীয়া জনতাই পোৱা নাই, লাভ কৰা নাই, দৰিদ্ৰ সীমাৰেখাৰ তলৰ মানুহ আছে, সেইসকলৰ বাবে এইটো এটা সুখবৰ। আৰু 7 লাখ পৰিয়ালক অৰুণোদয় আঁচনিৰ ধন প্ৰদান কৰিব অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই। বন্ধু বান্ধৱীসকল, অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কি মন্তব্য আগবঢ়াইছিলে বা কি ঘোষণা কৰিছিলে সেয়া আমি আপোনালোকক শুনাই আছোঁ। এয়া শুনক আপোনালোকে অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ঘোষণা। আপোনালোকে জানে যে আমাৰ নিৰ্বাচনৰ আগতে আমি 19 লাখ পৰিয়ালক আমি অৰুণোদয় আঁচনি দিছিলোঁ, আৰম্ভ কৰিছিলোঁ 830 টকা দি। এইবাৰ আমি 1000 টকা দিলোঁ, 1000ৰ পিছত 1250 টকা দিলোঁ। এইবাৰ আমি সিদ্ধান্ত লৈছিলোঁ যে আৰু 7 লাখ পৰিয়ালক আমি অৰুণোদয় আঁচনি দিম। ছিলেকশ্যন হৈ গ'ল, এফিডেভিট চহী হৈ গ'ল, অহা 10 ছেপ্টেম্বৰৰ দিনত আমি আৰু 7 লাখ পৰিয়ালক আমি অৰুণোদয় আঁচনি বেংক একাউণ্টত আমি টকা পঠোৱাৰ আমি ব্যৱস্থা কৰিম। তেতিয়া আমাৰ কিমান হৈ যাব? 19 লাখ আৰু 7 লাখ, আমাৰ প্ৰায় 26 লাখ হ'ব। আৰু এই 26 লাখে থানঠিত পোৱাৰ লগে লগে আমি অসমত আৰু 7 লাখ লোকক আমি অৰুণোদয় আঁচনি দিম। তাৰমানে 35 লাখ ফেমিলিক আমি অৰুণোদয় আঁচনি দিম। আৰু এইবাৰ আমি কি কৰিম? এই যে 1250 টকা আমি অৰুণোদয় দিছো, লাহেকৈ এই অৰুণোদয় আমি 1400 টকালৈকে লৈ যাম। অৰ্থাৎ এয়া আপোনালোকে শুনিলে অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ঘোষণা যে অসমৰ যিসকল হিতাধিকাৰী আছে অৰুণোদয় আঁচনি, সেইসকলে 1250 টকাৰ ঠাইত এতিয়া 1400 টকা পাব, আৰু নতুনকৈ অসমৰ 7 লাখ পৰিয়ালক আকৌ অৰুণোদয় আঁচনিত অন্তৰ্ভুক্ত কৰা হ'ব। তো বন্ধু বান্ধৱীসকল, এয়া আছিলে আজি আমাৰ ভিডিঅ'। যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে আপোনালোকৰ বন্ধু বান্ধৱীলৈ আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু সকলোকে জানিবলৈ সুযোগ দিব। শেষত আকৌ এবাৰ ৰিকুৱেষ্ট কৰিছোঁ, যদি এতিয়ালৈকে মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়া ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি ফেচবুকত চাই আছে তেতিয়াহ'লে আমাৰ ডিজিটেল লাইফ ডিএল ফেচবুক পেজটো আপোনালোকে ফ'ল' কৰিবলৈ নাপাহৰিব, আৰু যিমান পাৰে আপোনাৰ বন্ধু বান্ধৱীলৈ আমাৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব। আপোনালোকৰ শ্বেয়াৰে আমাক উৎসাহ যোগায় আৰু আমি এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকৰ মাজলৈ প্ৰায় লৈ আহি থাকোঁ। তো বন্ধু বান্ধৱীসকল, আজিলৈ ইমানেই। থেংক ইউ, বাই বাই, লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে।